এতিয়া শিমলু ফুলাৰ বতৰ। শিমলুৱে লৈ আহিছে শিমলু ফুলিছে। কাপ আকৃতিৰ ৰঙা ৰঙৰ ফুলবোৰ ফুলি থকা দৃশ্য বাৰুকৈ মোহনীয়া। প্ৰতিজন বাটৰুৱাই এবাৰ হলেও ৰৈ চাইছে শিমলুজোপালৈ। শীতকালত গছজোপাৰ পাতবোৰ সৰি লঙঠা হৈ পৰে, সেইবাবে ফুলবোৰ স্পষ্টভাৱে দেখা পোৱা যায়। শিমলুৰ ৰঙা ফুল বসন্তকালৰ গছত নতুন পাত ওলোৱাৰ আগে আগে দেখা যায়। কাঁইটেৰে ভৰা গছজোপাৰ ফুলবোৰে লৈ আহে প্ৰেমৰ বতৰা। মনোমোহা গছজোপাত আশ্ৰয় লৈ শ শ চৰাই। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত, 24। আপুনি ঔষধ বিচাৰি হাবাথুৰি খাইছে নেকি? যদি খাইছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কাৰণ নাই, কিয়নো আপুনি বিচৰা ধৰণৰ সকলো ঔষধ উপলব্ধ থাকিব নমন মেডিকচত। নমন মেডিকচত অধিক পৰিমাণৰ ঔষধ ক্ৰয় কৰিলে আপুনি পাব 10% ৰেহাই। কিছু দিনৰ পাছত নমন মেডিকচত উপলব্ধ হ'ব সকলো বিভাগৰ অভিজ্ঞ চিকিৎসক। গতিকে দেৰি কিয় কৰিছে? আমাৰ ঠিকনা গণেশগুৰি স্বৰ্গীয় খগেন মহন্ত পথ, দিছপুৰ পলিক্লিনিকৰ বিপৰীতে।